নমস্কাৰ, এই মুহূৰ্ত জনাই দি আছো অসমৰ ছাত্ৰ ছাত্ৰী সকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ তোমালোকক ইতিমধ্যে জনাই দি আছো। 2024 চনত মেট্ৰিক পৰীক্ষা হ'বনে নাই সেই বিষয়ত বহুত ছাত্ৰ ছাত্ৰীসকলৰ মনত প্ৰশ্ন উঠিছে। বহুত ছাত্ৰ ছাত্ৰীয়ে কৈ আছে যে আগৰে প্ৰায় শুনি আহিছে যে 2024 চনত মেট্ৰিক পৰীক্ষা উঠাই দিয়া হ'ব। ছাত্ৰ ছাত্ৰীসকলে আজি অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱাই কি ঘোষণা কৰিছে মেট্ৰিক পৰীক্ষা সম্পৰ্কত, 2024 চনত মেট্ৰিক পৰীক্ষা হ'বনে নাই সেই সম্পৰ্কত অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱাই কি ঘোষণা কৰিছে সবিশেষ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি আমাৰ এই চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই দি আছো অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱাই আজি ঘোষণা কৰি কয় যে 2024 চনত মেট্ৰিক পৰীক্ষা পতা হ'ব। 2024 চনত মেট্ৰিক পৰীক্ষাত হ'ব, মেট্ৰিক পৰীক্ষা কেতিয়াও উঠাই দিয়া নহ'ব অসমৰ পৰা। বহুত ছাত্ৰ ছাত্ৰীয়ে কৈ আছে যে সঁচাকৈয়ে উঠাই দিব নেকি 2024 চনত অসমৰ পৰা মেট্ৰিক পৰীক্ষা। কিন্তু আজি অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱাই ঘোষণা কৰি কয় যে মেট্ৰিক পৰীক্ষা আগতে যেনেদৰে আছিলে ঠিক এইবাৰো বা প্ৰত্যেক বছৰতে মেট্ৰিক পৰীক্ষা পাতিব, মেট্ৰিক পৰীক্ষা কেতিয়াও উঠাই নিদিয়ে। টেনত যিদৰে ছাত্ৰ ছাত্ৰীসকলে বছৰীয়াকৈ পৰীক্ষা দিয়ে, আকৌ মেট্ৰিক পৰীক্ষাতে ঠিক সেইদৰে প্ৰত্যেক বছৰতেই এনেদৰে চলিয়েই থাকিব। কাৰণ যিসকলে কৈ আছে যে মেট্ৰিক পৰীক্ষা 2024ত মেট্ৰিক পৰীক্ষাত নহ'ব, সেয়া হৈছে ভুৱা, সম্পূৰ্ণৰূপে ভুৱা বাতৰি। কিন্তু আচলতে মেট্ৰিক পৰীক্ষা হ'ব, প্ৰত্যেক বছৰতে মেট্ৰিক পৰীক্ষা পাতিব। ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকৰ মনত প্ৰশ্ন আহি থাকে যে মেট্ৰিক পৰীক্ষাত উঠাই দিয়াৰ কথা বহুত শুনিছা, যদি তোমালোকে শুনিছা তেতিয়াহ'লে এইটো সম্পূৰ্ণৰূপে ভুৱা। কিন্তু মেট্ৰিক পৰীক্ষা পাতিব, আগতে যেনেদৰে মেট্ৰিক পৰীক্ষা পাতি গৈ আছে ঠিক এইবাৰো প্ৰত্যেক বছৰতে আগতে আগন্তুক দিনটোৰে মেট্ৰিক পৰীক্ষা পাতিবই, এইটো পৰীক্ষা কেতিয়াও উঠাই নিদিয়ে। আজি তোমালোকক এই খবৰটো জনাই দিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰি দিবা।